পি এম পোষণৰ অধীনত আমাৰ বিদ্যালয়সমূহত অষ্টম শ্ৰেণীলৈকে থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে মিড ডে' মিলৰ ব্যৱস্থা আছে আৰু মিড ডে' মিল ৰান্ধি খোৱাবৰ কাৰণে কুক কাম হেল্পাৰ স্বেচ্ছাসেৱিকা স্বেচ্ছাসেৱক আছে আশাকৰ্মীৰ ক্ষেত্ৰত যেনেধৰণে প্ৰযোজ্য এই কুক কাম হেল্পাৰ এইটো চাকৰি নহয় এইটো এটা ভলেণ্টেৰী ছাৰ্ভিচ আৰু বৰ্তমান আমাৰ যিবিলাক বিদ্যালয়ত পঁচিছজনলৈকে ছাত্ৰ ছাত্ৰী আছে তাত এগৰাকী ছাব্বিছগৰাকীৰ পৰা এশগৰাকী ছাত্ৰ ছাত্ৰী থাকিলে দুগৰাকী আৰু ইয়াৰ ওপৰত প্ৰতি এশগৰাকী ছাত্ৰ ছাত্ৰীৰ কাৰণে এগৰাকীকৈ কুক কাম হেল্পাৰ নিয়োজিত কৰিব পৰাৰ ব্যৱস্থা আছে চলিত সময়ত সৰ্বমুঠ এক লাখ ছয় হাজাৰ সাতশ একগৰাকী কুক কাম হেল্পাৰ তেওঁলোক কৰ্মত নিয়োজিত আছিল মাননীয় বিধায়কগৰাকীয়ে উল্লেখ কৰি গৈছে যে ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে এক হাজাৰ টকা দিয়ে সেই এক হাজাৰ টকাত টেন পাৰ্চেণ্ট শ্বেয়াৰ আকৌ ষ্টেট গভমেণ্টৰ গতিকে আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা নশ টকা পাওঁ ইয়াত অতিৰিক্তভাৱে সংযোজিত কৰি অসম চৰকাৰে নিজা বাজেটৰ পৰা আৰু পাঁচশ টকা মিলাই সৰ্বমুঠ পোন্ধৰশ টকা এই কুক কাম হেল্পাৰসকলক দহ মাহৰ কাৰণে অসম চৰকাৰে দিয়ে যিটো এহেজাৰ টকা কেন্দ্ৰীয় চৰকাৰৰ শ্বেয়াৰ সেই এহেজাৰ টকাটো এই জানুৱাৰী মাহলৈকে মানে ডিচেম্বৰ মাহলৈকে দিয়াটো সম্পূৰ্ণ কৰিছে সকলোকে জানুৱাৰী মাহৰ পইচা অহা পাঁচটা দিনৰ ভিতৰত তেওঁলোকে কুকাম হেল্পাৰসকলে তেওঁলোকে লাভ কৰিব ৰাজ্য চৰকাৰৰ পৰা যি পাঁচশ টকা দিয়া হয় ইয়াৰে ছেপ্টেম্বৰ মাহলৈকে সকলো পইচা আদায় দিয়া হৈছে বিছখন জিলাৰ ক্ষেত্ৰত অক্টোবৰ মাহলৈকে এই পইচা কুক কাম হেল্পাৰসকলক দিয়া হৈছে বাকী পইচাখিনিও তেওঁলোকে চলিত বিত্তীয় বৰ্ষৰ মাজতে লাভ কৰিব আমি যিহেতু পাঁচশ টকা ওপৰঞ্চি দিওঁ এটাকৈ আমি কেন্দ্ৰীয় চৰকাৰলৈ প্ৰস্তাৱ দিছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ পৰা কুক কাম মিড কুক কাম হেল্পাৰৰ কাৰণে দিয়া মাননি সেইটো এহেজাৰ টকাৰ পৰা আমি পোন্ধৰশ টকালৈ বৃদ্ধি কৰাৰ কাৰণে প্ৰস্তাৱ আমি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছোঁ মাননীয় বিধায়কগৰাকীয়ে যি আন্তঃগাঁথনিৰ উন্নয়নৰ কথা উল্লেখ কৰিছে আমি পৰ্যায়ক্ৰমে এই ৰান্ধনীশালসমূহ নিৰ্মাণ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু এই ফেব্ৰুৱাৰী মাহতে মাননীয় মুখ্যমন্ত্ৰীয়ে বিকাশৰ আৰু এটা প্ৰশেষ আৰম্ভ কৰিব য'ত আমি প্ৰায় চাৰিশখন বিদ্যালয় পুনৰ নিৰ্মাণ কৰিম যিসমূহ বিদ্যালয়ত ৰান্ধনীশালৰ উৎকৃষ্ট ৰান্ধনীশালৰ ব্যৱস্থা তাত সন্নিৱিষ্ট কৰা হৈছে বহুসংখ্যক বিদ্যালয়ত এতিয়াও খৰিৰে ভাত ৰন্ধা হয় পৰ্যায়ক্ৰমে সকলো বিদ্যালয়ত যাতে গেছ যোগান ধৰিব পৰা যায় গেছ কানেকশ্যনৰ জৰিয়তে ভাত ৰন্ধাৰ কাৰণে বা মিড ডে' মিল ৰন্ধাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ তাৰোপৰি মিড ডে' মিলত আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা পি এম পোষণ আঁচনিৰ অধীনত যি পুঁজি লাভ কৰোঁ বা যি খাদ্য সামগ্ৰী আমি লাভ কৰোঁ তাৰ লগত সংযোজিত কৰি চাহ বাগিচা অঞ্চল আৰু চৰ অঞ্চলত আমি অতিৰিক্ত পুষ্টিৰ কাৰণে অতিৰিক্ত কণী যোগান ধৰাৰ কাৰণেও ব্যৱস্থা কৰিছোঁ মই বিধায়কগৰাকীক পুনৰ আশ্বাস দিব বিচাৰোঁ যে ৰান্ধনীশালবিলাকৰ উন্নীতি উন্নীতকৰণ নিশ্চিতভাৱেই হ'ব আৰু ইয়াত গেছৰ ব্যৱস্থা গেছৰ দ্বাৰা ৰন্ধনৰ ব্যৱস্থা খুব সোনকালে হ'ব আৰু তাত এতিয়ালৈকে তেওঁলোকৰ যি মাননী বৃদ্ধিৰ প্ৰস্তাৱ আছে এইটো আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা অনুমোদনৰ কাৰণে আমি অপেক্ষা কৰিম